পৰিস্থিতি খহনীয়া তীব্ৰ ৰূপ ধাৰণ কৰিছে। বহৰী বজাৰৰ চপৰা চপৰে খহনীয়া চলি আছে। গতিকে আমি কমিটি আৰু যোৱা বাইশ মাৰ্চত আমি বহৰী বজাৰত এখন সভা অনুষ্ঠিত কৰিছিলোঁ। তাত ৰাইজে সিদ্ধান্ত ল'লে যে ৰাইজেই নিজেই খহনীয়া প্ৰতিৰোধৰ কাৰণে ব্যৱস্থা হাতত ল'ব, আৰু সেই হেৰিতেই আমি খহনীয়া প্ৰতিৰোধ সমিতিয়ে নিজাববীয়াকৈ ৰাইজৰ যি সহায় সহযোগিতা, সেই ৰাইজৰ সহযোগিতাৰ পিছত আমি বাঁহৰ দ্বাৰাই পাৰ্কুপাইন আৰু বাঁহৰ যি বান্ধ নিৰ্মাণ, সেই নিৰ্মাণৰ কাম আজি আমি আৰম্ভ কৰিম। ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ কৰা হৈছে, নাও আহিছে, তেওঁলোকে নিজা এক্সপাৰ্ট, তেওঁলোকে এই ব্ৰহ্মপুত্ৰ নদীৰ সুত যিটো ডাইভাৰ্ট কৰা যায়, ব্ৰহ্মপুত্ৰ যিটো কাৰেণ্ট, সেই কাৰেণ্টটো ডাইভাৰ্ট কৰাৰ কাৰণে যিখিনি কাম তেওঁলোকে অভিজ্ঞ ব্যক্তি, আৰু তেওঁলোকক মাতি অনা হৈছে। আৰু তেখেতসকলে জলসম্পদে যিধৰণে ইয়াতে কিছু কাম কৰিছিলে, সেই আৰ্শিতেই আমি সমিতিয়ে ৰাইজৰ সহযোগত আমি নিজাকে কিছু কাম ইয়াতে আজিৰ পৰা আৰম্ভ কৰিছোঁ। অনাগত দিনত হয়তো এই যিটো কেনেল আছে, এই কেনেলটো আমি ডাইভাৰ্ট কৰিবলৈ সক্ষম হ'ম। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।